নমস্কাৰ। তিনিখন কিতাপ, প্ৰথমখন হ'ল চেপিয়েন্স, তাৰপিছত হোমোডিয়স আৰু শেষত 21 লেচনছ ফৰ দ্য 21st চেঞ্চুৰি। এই তিনিওখন কিতাপেই বিগত 3-4 বছৰত বিশ্বজুৰি আলোড়নৰ সৃষ্টি কৰিছে। ইয়াৰ মূলতেই থকা ব্যক্তিজন হৈছে ইউৱাল নোৱা হাৰাৰী। তেওঁ হৈছে এই তিনিওখন গ্ৰন্থৰ লেখক। প্ৰথমখন গ্ৰন্থ চেপিয়েন্স তেওঁ লিখি উলিয়াইছিল 2011 চনত। দ্বিতীয়খন গ্ৰন্থ লিখিলে তেওঁ হোমোডিয়স, প্ৰকাশ পালে 2015 চনত। আৰু তৃতীয়খন গ্ৰন্থ, শেষৰখন গ্ৰন্থ 21 লেচনছ ফৰ দ্য 21st চেঞ্চুৰী, প্ৰকাশ পালে 2018 চনত। প্ৰথমখন গ্ৰন্থ চেপিয়েন্সত হাৰাৰীয়ে যাত্ৰা আৰম্ভ কৰিছে কগনিটিভ ৰিভলিউচনৰ পৰা, বোধ শক্তিৰ বিপ্লৱ, যি সূচনা হৈছিল আজিৰ পৰা প্ৰায় 70,000 বছৰৰ আগতে। সেই অধ্যায়টোত হাৰাৰীয়ে প্ৰকাশ কৰিব বিচাৰিছে যে মানৱ জাতিৰ আচলতে এনেকুৱা এটা বৈশিষ্ট্যৰ অধিকাৰী যিটো বৈশিষ্ট্যই মানুহক তেওঁ সমগোত্ৰীয় যিসকল বংশধৰ আছিলে, হয়তো তেওঁলোকৰ যিসকল বংশধৰৰ হয়তো উত্তৰ পুৰুষে ভৱিষ্যতৰ পৃথিৱীখনত ৰাজত্ব কৰিব পাৰিলেহেঁতেন, কিন্তু এই আমাৰ যিটো হোমো চেপিয়েন্স তেওঁলোকৰ বৈশিষ্ট্য, সেই বিশেষ বিশিষ্টতাটোৱে সেই সমগোত্ৰীয় বংশধৰসকলক সম্পূৰ্ণ পৃথক কৰি ৰাখিলে আৰু ইয়াৰ ফলত তেওঁলোকে বৰ্তমান পৃথিৱীৰ ৰাজত্ব কৰিব পাৰিছে। সেই বিশেষ বিশিষ্টতাটোনো কি, সেইটো জানিবৰ কাৰণে কগনিটিভ ৰিভলিউচন অধ্যায়টো পঢ়িব লাগিব। সাধাৰণতে কি হয়, কৃষি বিপ্লৱৰ সময়ছোৱাক একাংশ ইতিহাসবিদে মানৱ জাতিৰ মাইলষ্টোন হিচাপে ঘোষণা কৰিব বিচাৰে। হয়, নিঃসন্দেহে তাত কোনো দ্বিধাবোধ নাই যে কৃষি বিপ্লৱৰ সূচনাই মানৱ জাতিৰ এক দীঘলীয়া পৰিক্ৰমাক প্ৰতিনিধিত্ব কৰি ৰাখিছে। কিন্তু একেটা সময়তে কৃষি বিপ্লৱৰ আৰম্ভণিয়ে মানুহক একেটা ঠাইতে থাকিবলৈ বাধ্য কৰিলে, যে যিসকল আগতে হাণ্টাৰ গেডাৰাৰ আছিলে তেওঁলোকে চিকাৰ কৰি বিভিন্ন ঠাইত ঘূৰিব লগা হৈছিলে, গতিকে স্বাভাৱিকতে তেওঁলোকৰ দৈহিক পৰিশ্ৰম আৰু কষ্টৰ পৰিমাণ বেছি আছিলে। কিন্তু যেতিয়া মানুহে খেতি কৰিবলৈ আৰম্ভ কৰিলে, খেতি কৰিবৰ কাৰণে প্ৰয়োজনীয় জীৱ জন্তু তেওঁলোকৰ লগতে থকা হ'ল বা তেওঁলোকে একে ঠাইতে থাকিবলৈ বাধ্য হ'ল মানুহে গোট বান্ধি পেলাই, ইয়াৰ ফলত কি হ'ল, তেওঁলোকে ধৰক খেতি কৰে এমাহ বা দুমাহৰ কাৰণে, তাৰপিছত বছৰ বাকীখিনি সময় তেওঁলোকে কি কৰে, এনেই থাকে। গতিকে যিটো সেই চেডেণ্টেৰী যিটো লাইফষ্টাইল, এটা স্থায়ী যিটো বসতি, সেই বসতিতে কি কৰিলে, মানুহক ক্ৰমান্বয়ে আগৰ তুলনাত পৰিশ্ৰমটো কমাই আনিলে। ফলত মানুহৰ খেতিৰ পদ্ধতিৰ বিভিন্ন অনুকৰণ কৰাৰ লগে লগে মানুহৰ তাৰ ফলত পাৰ্শ্বক্ৰিয়া হিচাপে মানুহৰ বিভিন্ন ৰোগ ব্যাধিয়েও দেখা দিবলৈ আৰম্ভ কৰিলে। কিছুমান ৰোগ আহিল জীৱ জন্তুৰ পৰা সংক্ৰমণৰ ফলত, তাৰপিছত কিছুমান ৰোগ সৃষ্টি হ'ল কৃষি পদ্ধতিৰ জৰিয়তে, তেনেকুৱা ধৰণৰ কিছুমান ৰোগ বা ব্যাধি মানুহৰ দেহলৈ বিয়পিবলৈ আৰম্ভ কৰিলে, যিবোৰৰ প্ৰভাৱৰ পৰা আমি এতিয়া মুক্ত হ'ব পৰা নাই। ঠিক তেনেকুৱা এটা দৃষ্টিকোণেৰে হাৰাৰীয়ে সেই এগ্ৰিকালচাৰ ৰিভলিউচন অধ্যায়টো ব্যাখ্যা কৰিছে। আৰু বোধ হয় সেই গোটেই যিটো এগ্ৰিকালচাৰ ৰিভলিউচন অধ্যায় আছে, সেইটোতে আলোচনা কৰোঁতে তেওঁৰ চিন্তাধাৰা প্ৰভাৱিত হৈছে জায়েদ ডায়মণ্ড নামৰ আন এগৰাকী ইতিহাসবিদৰ পৰা। জায়েদ ডায়মণ্ডে এখন গ্ৰন্থ লিখিছিল 1998 চনত, পুলিৎজাৰ বঁটা পাইছিলে, গান্স জাৰ্মছ এণ্ড ষ্টীল। সেই গ্ৰন্থখন পঢ়ি হাৰাৰী নিজেই বৰ অভিভূত হোৱা বুলি প্ৰকাশ কৰিছে। গতিকে ডায়মণ্ডৰ চিন্তাধাৰাৰ পৰা যে হাৰাৰীৰ চিন্তাধাৰা প্ৰভাৱিত হৈছে বা প্ৰতিফলিত তেওঁৰ অনুপ্ৰাণিত হৈছে, তাত বোধহয় কোনো সন্দেহ নাই। তাৰপিছত ঠিক তেনেকৈ তেওঁ শেষৰ ফালে চাইণ্টিফিক ৰিভলিউচনত প্ৰৱেশ কৰিছে আৰু বুজাব বিচাৰিছে যে বিজ্ঞানৰ আচলতে দ্ৰুত প্ৰগতিয়ে মানৱ জাতিৰ ইতিহাসটো স্তব্ধ কৰিব নে আগুৱাই লৈ যাব, বা আগুৱাই লৈ গ'লেও তাৰ সীমাবদ্ধতা কেনেকুৱা স্তৰত থাকিব, সেই কথাখিনি তেওঁ চাইণ্টিফিক ৰিভলিউচনত প্ৰকাশ কৰিছে। তাৰপিছত গ্ৰন্থখনৰ একেবাৰে শেষৰ ফালে, মই একদম 19 নম্বৰ অধ্যায়টোলৈ যাম এতিয়া, সেই শেষৰ অধ্যায়টোত হাৰাৰীয়ে এটা ব্যতিক্ৰমী ধাৰণা গঢ় দিব বিচাৰিছে আৰু সেইটো হৈছে এণ্ড দে লিভড হেপিলি এভাৰ আফটাৰ। সাধাৰণতে কি হয়, যেতিয়া আমি চিনেমা এখন চাওঁ বা পাৰিবাৰিক চিনেমা, ৰোমান্টিক ধৰ্মী ছবি, শেষত কি হয়, এটা মিলনাত্মক ইংগিত দিয়া যায় যে তেওঁলোক তাৰপিছত সুখেৰে বসবাস কৰিলে বা থাকিবলৈ আৰম্ভ কৰিলে। এতিয়া কথা হ'ল, আমি যে মানৱ জাতিয়ে বিগত প্ৰায় 70,000 বছৰ, বা আমি তাতকৈ যদি আগত যাওঁ, ধৰক 60,00,000 বছৰৰ পৰা যে এটা পৰিক্ৰমাৰ অন্তত আমি যে আজি বৰ্তমান সেই তথ্যৰ যুগত ভৰি দিছোঁহি, সেই এটা দীঘলীয়া পৰিক্ৰমা অতিক্ৰম কৰি আমি বিভিন্ন সংঘাত, বিভিন্ন যুদ্ধত অৱতীৰ্ণ হ'লোঁ, বহুতো হেৰুৱালোঁ, বহুতো পালোঁ। সেই পোৱা নোপোৱা, প্ৰাপ্তি অপ্ৰাপ্তি, সংঘাত বিজয়ৰ অন্তত আমি এটা প্ৰশ্ন কৰিছোঁনে, বাট আৰ ইউ হেপিয়াৰ, সেই প্ৰশ্নতে হৈছে আমি সুখীনে। সাধাৰণতে কি হয়, ইতিহাসবিদসকলে সুখক, অৰ্থাৎ সুখানুভূতিক, ইতিহাসৰ অধ্যয়নৰ পৰা অকণমান আইচলেট কৰি ৰাখে, অৰ্থাৎ তাৰ পৰা অকণমান
আঁতৰাই ৰাখে। কিন্তু হাৰাৰীয়ে আচলতে সেই পথটো অনুসৰণ কৰা নাই, তাৰ পৰিৱৰ্তে তেওঁ সুখক মানৱ জাতিৰ ইতিহাসৰ এটা অংগাংগী বিষয় হিচাপে বিবেচিত কৰিছে। আৰু কিতাপখনৰ বৈশিষ্ট্য হৈছে তেওঁ অনুপম কথনশৈলী। গ্ৰন্থখনৰ প্ৰকাশভংগী ইমানেই সৰল, সাৱলীল আৰু নিপুণ যে গ্ৰন্থখন আচলতে ইতিহাসৰ পঠন বুলি কোৱাতকৈ গল্প এটা পঢ়ি থকাৰ নিচিনাহে অনুভৱ হয়। আৰু সেইকাৰণেই বোধ হয় কিতাপখন ইমান জনপ্ৰিয় হ'বলৈ সক্ষম হৈছে। মই ভাবোঁ এইখন সকলো শ্ৰেণীৰ পাঠকেই কিতাপখন পঢ়া উচিত। আপুনি নাভাবিব যে ইতিহাস এটা অত্যন্ত আমনিদায়ক ছাবজেক্ট বা আপুনি বুজি নাপাব, তেনেকুৱা এটা চিন্তাধাৰাৰে কিতাপখন নপঢ়িব। আপুনি কিতাপখন পঢ়ক এটা গল্প এটা পঢ়িম বুলি। যেতিয়াই আপুনি প্ৰৱেশ কৰিব দেখিব যে কিতাপখনৰ প্ৰত্যেকটো পৃষ্ঠাই পৃষ্ঠাই তীব্ৰ আলোড়ন আৰু চাঞ্চল্য সোমাই আছে। আশা কৰোঁ আপোনালোকে কিতাপখন পঢ়ি পেলাই অত্যন্ত আমোদ পাব আৰু লগতে যথেষ্ট চিন্তাৰ খোৰাকো পাব।